তোমালোক যিসকল ছাত্র ছাত্ৰী ইতিমধ্যে পলিটেকনিক বা পেট 2023 এডমিশ্যন পাই গৈছা, তোমালোকৰ বাবে এইটো ভিডিঅ' খুব এটা ইম্পৰ্টেণ্ট ভিডিঅ' হ'ব। যিসকলে অফলাইন বা ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰা নাই ফিজিকেলি, তেওঁলোকৰ বাবে এইটো ভিডিঅ' খুব এটা ইম্পৰ্টেণ্ট ভিডিঅ' হ'ব। কাৰণ বহুতে সুধিছে যে কলেজত আমি কি কি ডকুমেণ্টছ লৈ যাব লাগিব। ইতিমধ্যে কলেজৰ পৰা এইটো নটিচ দি দিছে, এতিয়া ডকুমেণ্টৰ লিষ্টটো দি দিছে কি কি ডকুমেণ্টছ লৈ যাব লাগিব। তো গোটেইখিনি তোমালোকৰ লগত আলোচনা কৰিম যে তোমালোকে কি কি লৈ যাব লাগিব, ইয়াতে জেৰক্স কপি কিমানখিনি লৈ যাব লাগিব, মুঠৰ ওপৰত আপোনালোকে তোমালোকে কি কি তাতে ছাবমিট কৰিব লাগিব গোটেইখিনি তোমালোকক জানিব পাৰিব এইটো ভিডিঅ'ত। তো ভিডিঅ'টো সম্পূৰ্ণ একলো চাই থাকিবা। তো ভিডিঅ'টো আৰম্ভ কৰোঁতে সৰু এটা ৰিকুৱেষ্ট, যদি লাইক কৰা নাই ভিডিঅ'ত লাইক কৰি দিবা, চেনেলটো নতুন ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিবা, পৰৱৰ্তী ভিডিঅ' নটিফিকেশ্যনবোৰ সকলোকে আগত পোৱাৰ বাবে। ইয়াতে কোৱা হৈছে লিষ্ট অফ ডকুমেণ্ট টু বি ছাবমিটেড, এনেকৈ কিন্তু লিখা আছে। তলতে এক নম্বৰ যিটো সেইটো দিয়া আছে, যে ইয়াত এক নম্বৰটো দিয়া আছে যে এছ প্ৰুফ হিচাপে তোমালোকে কি কি দিব লাগিব। তোমালোকে মেট্ৰিকৰ এডমিট কাৰ্ড দিলেই হৈ যাব, নহ'লে ইকুইভেলেণ্ট যদি এক্সাম দিছে তেনেহ'লে, অৰ্থাৎ সেৱা বোৰ্ডৰ আণ্ডাৰত নহয় তেনেহ'লে, সেৱা বোৰ্ডৰ আণ্ডাৰত যদি নহয় বেলেগ কিবা বোৰ্ডৰ আণ্ডাৰত দিছে তেনেহ'লে তাৰ এডমিট কাৰ্ডটো দিব লাগিব, য'ত ডেট অফ বাৰ্থটো উল্লেখ আছে। দুই নম্বৰ দিছে কোৱালিফিকেশ্যন মাৰ্কশ্বিটটো দিব লাগিব, অৰ্থাৎ মেট্ৰিকৰ মাৰ্কশ্বিটটো দিব লাগিব। এইটো কোৱা হৈছে যে পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট PRCটো দিব লাগিব। ইয়াৰ পিছত দিছে প্ৰফেচনেল এলটমেণ্ট লেটাৰ টু বি ডাউনলোড ফ্ৰম দ্য ৱেবছাইট, অৰ্থাৎ যিটো 8 পেজ থকা যিটো এলটমেণ্ট লেটাৰ সেইটো ডাউনলোড কৰিব লগা হৈছিলে, তো সেইটো প্ৰিণ্ট আউট কৰি লৈ যাব লাগিব। তাতে পাৰ্টৰ ফৰ্ম আছে, চ' পাৰ্টৰ ফৰ্মটো লৈ যাব লাগিব। ইয়াৰ পিছত দিয়া হৈছে কাষ্ট চাৰ্টিফিকেট উইথ NCL ইফ এপ্লিকেবল। তো ইয়াতে বুজি পাইছে OBC MOBC যিসকল আছে তেওঁলোকৰ NCLটো লাগিব। ইয়াৰ পিছত দিয়া হৈছে ইনকাম চাৰ্টিফিকেট, আৰু তলত যিটো দিয়া আছে 8 নম্বৰত, সেইটো হৈছে পাছপোৰ্ট চাইজ ফটো 2 কপি, কালাৰিং ফটো হ'ব লাগিব। আৰু ইয়াতে 9 নম্বৰ যিটো আছে সেইটো আছে 4,700 টকা দিব লাগিব, আৰু যদি টিউশ্যন ফিজ হয় বাৰু তেনেহ'লে 4,500 টকা দিব লাগিব। তো এইখিনি কথা ইয়াত উল্লেখ কৰিছে, তথাপিও মোৰ মতে ইয়াত অলপ সম্ভৱ মিষ্টেক হৈছে, কাৰণ ইয়াতে EWSৰ কথাটো উল্লেখ কৰা নাই। কাৰণ যিসকল EWSত ছিট পাই গৈছে তেওঁলোকৰ EWS চাৰ্টিফিকেটটো লাগিব। ইয়াতে ইনকাম লিখিছে কিন্তু EWSৰ কথাটো লিখা নাই। ইয়াৰ উপৰিও যিসকলে ফ্ৰীডম ফাইটাৰত যিসকলে কোটা পাব, চ' তেওঁলোকৰ ডকুমেণ্টছটো লাগিব, ডিফেন্সে তেওঁলোকৰ লাগিব। ইয়াৰ পিছত দিছে ফিজিকেলি হেণ্ডিকেপ যিসকল আছে বিকলাংগ, চ' তেওঁলোকৰ ইয়াতে ডকুমেণ্টছখিনিও ইয়াতে বিচৰা নাই, চ' সেইখিনিও ইয়াতে লিখা নাই। তো মুঠৰ তাৰপৰা তোমালোকে এইখিনি ডকুমেণ্ট লৈ গ'লে হৈ যাব। এইখিনি ডকুমেণ্ট লৈ গ'লে তোমালোকে যিটো ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যন সেইটো তোমালোকে কৰিব পাৰিবা, তোমালোকে এডমিশ্যনটো হৈ যাব।